Hello guys, welcome to my YouTube channel. Aji banaisu eta recipe alu paratha. Tar babe moi alu loisu norohingho pat, piyas aru jolokia. Aru ei khini alu kati lolu. Tar pasot atta khini okonman ene koi mothi loisu okonman gorom pani di. Tar pora alu khini boil korilu. Aru tar pasot eya moi piyas kati loisu. Eya alu pitika banai lolu. Tar pora moi okonman oil disu. Oilot norohingho khini fry কৰিছো আৰু আলুখিনি ফ্রাই কৰিছো বিয়া ধুনিয়া হৈছে দেখিবলে আৰু খায়ো বহুত ভাল লাগিছিল এয়া মই আকো আটাখিনি এইদৰে লৈ পিনে এটা এটা লাড্ডু বনাই লৈছো আৰু আপোনালোকে আলু পৰঠা খাইছেনে বাৰু কেনেকুৱা লাগে মোক জনাবচোন আৰু তাৰ পাছত আলুখিনি এনেকৈ মই গুল গুল কৈ মঠি লৈছো তাৰ পৰা আপোনাৰ এইয়া দেখিছেনে এনেকে মই ৰুটিটো ফোল কৰি দিছো আৰু মাজৰখিনি কিন্তু আপোনালোকে বেছি পাতল নকৰিব দেই মাজৰখিনি পাতল কৰিলে আলুটো মানে উলাই পৰে যে হেই কাৰণে এয়া বেলিছো দেখিছেনে অকণমান উলুৱা নাই তাৰ পিছত অকণমান ৰিফাইন অইল দিছো ৰিফাইন অইলত মই এইয়া দেখিছে আলু পৰঠাটো বনাইছো বিৰাট টেষ্টি হৈছিলে খাবলৈ একদম চিম্পল ৰেচিপি হয় কেতিয়াবা কোনোবা আলহী আহিলে পটককৈ বনাই দিব পাৰে তাৰ পৰা এয়া হৈ গ'ল আৰু মই এয়া অকণমান কল্ড ড্ৰিংকছৰ লগত খাব লৈছোঁ বিৰাট টেষ্টি আছিলে এয়াই আছিল আজি মোৰ ৰেচিপি বাই গাইজ চাব দেই ভিডিঅ'টো